যে এতিয়া আমাৰ অসমখন পৰিৱৰ্তন কৰিবৰ হল কেইদিনমান আগতে আপোনালোকে দেখিছে যে আজমল ফাউণ্ডেশ্যনে মেডিকেলৰ পৰীক্ষা পাতিলে ইঞ্জিনিয়াৰিঙৰ পৰীক্ষা পাতিছে প্ৰায় 250 লৰা ছোৱালী পৰীক্ষাত পাছ কৰিছে যদি এনেকে থাকে আমি অসমৰ মেডিকেল ইঞ্জিনিয়াৰিং ছিটবিলাক আমাৰ কোনে লৈ যাব আজমলৰ মানুহে লৈ যাব আমাৰ আপত্তি নাই পঢ়ি শুনি লৈ গলে 20-30% লৈ যাওক কিন্তু গোটেইবোৰ লৈ গলেতো মনত দুখ লাগিব নহয় আৰু লগত এটা জীৱিকা লিখিব যে মই মুৰ্গী ব্যৱসায় কৰিম মই গাহৰি ব্যৱসায় কৰিম মই তাঁতশালত কাম কৰিম মই ঘৰৰ কাষত সৰু দোকান এখন দিম যোনে যি লিখিব মই সেইটোকে বিশ্বাস কৰিম কৰি প্ৰথম বছৰ আমি তাতে 10,000 টকা আমি দিম তাৰ পিছত আমি পৰীক্ষা কৰি যিসকল মহিলাই ভাল কাম কৰিলে তেওঁলোকক আমি বেংকৰ পৰা লোন পোৱাৰ ব্যৱস্থা কৰিম আৰু বেংকৰ লোনৰ সুদ আপোনালোকে দিব নালাগে সুদটো ৰাজ্য চৰকাৰে দিব আপোনালোকে সুদটো দিব নালাগে আৰু তাৰ পিছত সেই বেংকৰ লোনত যদি 50,000 টকা আপোনালোকে লোন লয় 25,000 টকা মই ঘূৰাই দিম 25,000 টকা আপোনালোকে ঘূৰাই দিব প্ৰথম বছৰ 10,000 টকা ডাইৰেক্ট পাব 10,000 টকাৰ লগত কোনো কণ্ডিশ্যন নাই ডাইৰেক্টলি 10,000 পাব তাৰ পিছত লাহে লাহে সেই 10,000 টকাটো যোনে যোনে ভালকৈ ব্যৱহাৰ কৰে তেওঁলোকক আমি আগুৱাই লৈ যাম গ্ৰুপৰো কাম চলি থাকিব গ্ৰুপ বন্ধ কৰিব নালাগে গ্ৰুপৰ কাম গ্ৰুপত চলিব ব্যক্তিগত কাম ব্যক্তিগত চলিব আঁচনিটো ভাল নে বেয়া ভাল কোনে কোনে ভাল বুলি ভাবে হাত ডাঙৰ কোনে কোনে বেয়া বুলি ভাবে ঠিক আছে তেতিয়া আপোনালোকে হাঁ বুলি কৈছে হয়নে নহয় তেতিয়াহ'লে মই আঁচনিটো আগুৱাই লৈ যাম যোৱাকালি মই শোণিতপুৰ আৰু বিশ্বনাথত আছিলোঁ 6খনকৈ নতুন চাহ বাগিচা অঞ্চলৰ হাইস্কুল আমি ৰাইজৰ কাৰণে উৎসৰ্গা কৰিছিলোঁ তেতিয়া সেই সভাত মই কৈছিলোঁ যে এতিয়া আমাৰ অসমখন পৰিৱৰ্তন কৰিবৰ হ'ল কেইদিনমান আগতে আপোনালোকে দেখিছে যে আজমল ফাউণ্ডেশ্যনে মেডিকেলৰ পৰীক্ষা পাতিলে ইঞ্জিনিয়াৰিঙৰ পৰীক্ষা পাতিছে প্ৰায় 250 ল'ৰা ছোৱালী পৰীক্ষাত পাছ কৰিছে যদি এনেকে থাকে আমি অসমৰ মেডিকেল ইঞ্জিনিয়াৰিং ছিটবিলাক আমাৰ কোনে লৈ যাব আজমলৰ মানুহে লৈ যাব আমাৰ আপত্তি নাই পঢ়ি শুনি লৈ গলে 20-30% লৈ যাওক কিন্তু গোটেইবোৰ লৈ গলেতো মনত দুখ লাগিব নহয় সেইকাৰণে মোৰ প্ৰচেষ্টা হ'ল যে অসমত আমি শিক্ষাৰ পৰিৱেশ এটা বনাব লাগিব সেইকাৰণে মই অসমৰ ৰাইজক যোৱা 2টা বছৰ কৈ আহিছোঁ যে আপোনালোকৰ সমস্যাবিলাক আপোনালোকে মোক দিয়ক মাটিৰ পট্টা নাই মাটিৰ পট্টা মই কৰি দিম ৰাস্তা নাই ৰাস্তা মই কৰি দিম কলেজ নালাগে কলেজ মই কৰি দিম মইতো আমি বুলি বুজিব কাৰণ মোৰতো একো নাই নৰেন্দ্ৰ মোদী নাথাকিলে মই একো কৰিব নোৱাৰোঁ মই চন্দ্ৰহে মোদীৰ পোহৰতহে মই জিলিকি থাকোঁ নহ'লেতো মোৰ নিজৰ একো নাই গতিকে মইতো আমি বুলি ধৰি ল'ব আপোনালোকৰ যি সমস্যা আছে বহুদিন আগৰ পৰা ধেমাজিৰ ৰাইজে কৈ আছিলে যে ধেমাজিত এটা আনৰিজাৰ্ভ ছিট লাগে মই কৈছিলোঁ আন্দোলন কৰিব নালাগে জনজাতীয় লোকসকলে নিজেই বিচাৰে যে তাত এটা আনৰিজাৰ্ভ ছিট লাগে আমি মিলামিচা দি কৰিম আপোনালোকে আন্দোলন কৰাৰ দৰকাৰ নাই